নমস্কাৰ বন্ধুসকল, সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ চেনেল ভিডিঅ'খনলৈ বন্ধুসকল। কেইদিনমান বিৰতিৰ অন্তত পুনৰ আকৌ আপোনালোকলৈ ভিডিঅ' এটা লৈ মই উপস্থিত হৈছোঁ। এটা টিউটৰিয়েল লৈ আপোনালোকৰ সন্মুখত পুনৰবাৰ উপস্থিত হৈছোঁ। বন্ধুসকল, আজি টিউটৰিয়েলটো হ'ল জয় জয় ৰাম জয় শ্ৰী ৰাম জয় সনাতন হৰি। গীতটো পাৰ পৰাও বজাব পাৰি, মাৰ পৰাও বজাব পাৰি, আৰু আমাৰ যিটো আমি প্ৰায় চাৰ পৰা বজাওঁ সেই চাৰ পৰা বজাব পাৰোঁ। গতিকে নতুন শিকাৰুখিনি তেওঁলোকৰ বাবে সুবিধাৰ বাবে নতুন শিকাৰুখিনিৰ বাবে মই চাৰ পৰা গীতটি মই নতুনৰ সৈতে আপোনালোক দিবলৈ চেষ্টা কৰিছোঁ। আগত গীতটো মই মাৰ পৰা বজাই থৈছোঁ, এটা কভাৰ কৰি থৈছোঁ, আপোনালোকে চাব সেইটো কেনেদৰে বজাইছোঁ মই। তাৰপিছত যদি আপোনালোকৰ অনুৰোধ হয় নিশ্চয় মই পাৰ পৰাও গীতটি বজাবলৈ চেষ্টা কৰিম। আৰু বন্ধুসকল, আপোনালোকেতো জানেই, আৰু যদিহে কোনোবা এজন নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লাইক কৰি যাব আৰু কমেণ্ট এটা নিশ্চয় কৰিব, আৰু যদি পাৰে কোনোবা এজনটো শ্বেয়াৰ নিশ্চয়কৈ কৰিব। আহক আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে অকণমান বজাই দিছোঁ, চাৰ পৰা বজাইছোঁ, চাৰ পৰা। এইটো প্ৰথম পদ, জয় জয় ৰাম, কেনেকৈ আহিছে চাৰ পৰা আহিছে। সা ৰে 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 গা পা গা, সা ৰে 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 গা পা গা, ৰে ৰে সা ধা, কেনেকৈ আহিছে সা ৰে ৰে গা পা গা, ৰে ৰে সা ধা। চাব, মই বজাই দিওঁতে চাই যাব। শ্ল' লাহেকৈ দিছোঁ। সা ৰে ৰে গা পা গা, ৰে ৰে সা ধা। এই ৰে ৰে গাওঁতে কিন্তু গাটো অকণমান এনেকৈ কঞ্চ হয়, এনেকৈ আহিব, এনেকৈ আহিব, মানে এনেকৈ আহিব। সা ৰে ৰে গা পা গা, ৰে ৰে সা ধা, জয় জয় ৰাম, সা ৰে ৰে গা পা গা, ৰে ৰে সা ধা, জয় জয় ৰাম। এইখিনিলৈকে আহিলে, তাৰপৰা আহিছে কি জয় শ্ৰী ৰাম, কি আহিছে ধা সা ৰে সা, ধা সা ৰে সা, ধা সা ৰে সা, ধা পা ধা, ধা সা ৰে ৰে কওঁতে ধা সা ৰে সা
ধা পা ধা স্বৰ এইকেইটাই হৈছে কিন্তু ধাচা ৰে বুলি কওঁতে এইটো এনেকৈ হৈ গৈছে আৰু হয়নে হয়নে ধাচা ৰে সা ধা পা ধা ধাসা রে সা ধা পা ধা ধাসা রে সা ধা পা ধা এইটো হৈছে জয় শ্ৰী ৰাম এইটো হ'ল স্বৰকেইটা মই স্ক্ৰীণত লিখি দিম চাই ল'ব আপোনালোকে তাৰপৰা আহিছে জয় সনাতন হৰি এইটো কেনেকৈ আহিছে আধা সাগা কি হৈছে পাধা সাগা ৰে গা আকৌ দেখুৱাইছোঁ মই পাধা সাগা রে গা পাধা ৰেগা কৰোঁতে পিছৰ চাটত আকৌ এনেকুৱা হৈছে কনচৰ হৈছে ৰেগা এটা মানে ৰেগাই হৈছে এনেকুৱা হৈছে ফাৰ্ষ্ট আহিছে তাৰমানে আকৌ কৰিছোঁ পাধা সাগা ৰেগা ৰেগা পাগা ৰে সা প্ৰথমতে কি আহিলে জয় সনাতন পাধা সাগা ৰেগা হৰি হে বুলি কওঁতে আকৌ ৰেগা পাগা ৰে সা হৰি সেইটো হৈছে সেইটো হৈছে গাৰে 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 হৈছে তাৰমানে গাৰে গাৰে কাৰণে এইটো ৰেগা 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 এইটো ৰেটোৱে হৈছে উচ্চাৰণ মানে গাটো কিন্তু অকণ ডাঙৰ হৈছে এইটো এনেকুৱা হৈছে ৰেগা পাগা ৰে সা সেইটো হৈছে আকৌ দেখুৱাইছোঁ মই গা ৰে সা ৰে গা পাগা ৰে সা হৰি ৰে গা পাগা ৰে সা